বিবাহ বিচ্ছেদিত এগৰাকী মহিলা যিখন জিলাৰ অধিকাৰী, যিখন জিলাৰ তেওঁ আয়ুক্ত, সেইখন জিলাতেই এখন থানাৰ সাধাৰণ এজন হোমগাৰ্ড তেওঁৰ বিচ্ছেদিত স্বামী। যেতিয়া দুয়োজন মুখামুখি হ'ল, তেতিয়া এক সাংঘাতিক ঘটনা ঘটিল। এক আচৰিত দৃশ্য দেখিবলৈ পোৱা গ'ল যেতিয়া দুই বিচ্ছেদিত পতিপত্নী সন্মুখা সন্মুখী হ'ল। এই কাহিনীটো আজি আমি আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ, এটা হৃদয়স্পৰ্শী বাস্তৱ কাহিনী। সীমা নামৰ এগৰাকী যুৱতী আছিল। সীমাই যেতিয়া দশম শ্ৰেণীত অধ্যয়ন কৰি আছিল, তেতিয়াই তাই এটা নিউজত দেখিবলৈ পাইছিল, অতি দুখীয়া পৰিয়ালৰ এগৰাকী ছোৱালীয়ে UPSCত উত্তীৰ্ণ হৈ ডাঙৰ চৰকাৰী বিষয়া হৈছে। ৰীলৰ সেই ছোৱালীগৰাকীক দেখি যথেষ্ট প্ৰভাৱিত হৈছিল সীমা, আৰু সীমাই তেতিয়াই ভাবিছিল তাইও এদিন সেই তেনেকুৱাই এগৰাকী ডাঙৰ চৰকাৰী বিষয়া হ'ব। তেতিয়াৰ পৰাই তাই UPSC পাছ কৰি কেনেদৰে IAS হ'ব পাৰি তাৰ চিন্তাত বিভোৰ হৈ পৰিছিল। তাই যেতিয়া গম পালে UPSC পাছ কৰাটো ইমান সহজ নহয়, IAS হোৱাটো ইমান সহজ নহয়, এখন জিলাৰ মুৰব্বী হোৱাটো ইমান মুখৰ কথা নহয়, তেতিয়া তাই আগতে যিমান পঢ়িছিল তাতকৈ দুগুণ পঢ়া শুনাত মন দিবলৈ ধৰিলে। দশম শ্ৰেণী যেতিয়া তাই উত্তীৰ্ণ হ'ল, অৰ্থাৎ তাই যেতিয়া মেট্ৰিক পাছ কৰিলে, তাই খুব ভাল নম্বৰ লৈ পাছ কৰিলে, কাৰণ তাই ডাঙৰ চৰকাৰী বিষয়াৰ সপোন এটা আগত ৰাখি পঢ়া শুনা কৰিছিল। তাই ইমানেই ভাল ৰিজাল্ট কৰিলে নিজৰ জিলাৰ ভিতৰত তাই সকলোতকৈ বেছি নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ল। ঠিক সেইদৰে দ্বাদশ শ্ৰেণীও তাই শিক্ষাতিৰেই উত্তীৰ্ণ হ'ল, বহুত ভাল নম্বৰ লাভ কৰিলে তাই দ্বাদশ শ্ৰেণীটো। তাৰপিছত তাই গ্ৰেজুৱেশ্যন আৰম্ভ কৰিলে আৰু গ্ৰেজুৱেশ্যনতো ভাল ভাল নম্বৰ তাই লাভ কৰিবলৈ ধৰিলে। বহুতেই নকল কৰি কোনোমতেহে পাছ কৰিছিল, কিন্তু সীমাই সেইবোৰ নকৰাকৈ কেৱল পঢ়া শুনা কৰি তাই খুব ভাল ৰিজাল্ট এটা কৰিলে। তাইৰ মূৰত এটাই আছে, যেনে তেনে IAS হ'ব লাগে, যেনে তেনে এখন জিলাৰ অধিকাৰী হ'ব লাগে। তাই কিন্তু বহুত বেছি দৰিদ্ৰ পৰিয়ালৰো নাছিল, এটা মধ্যবিত্ত পৰিয়ালৰ যুৱতী আছিল সীমা। সীমাৰ দেউতাক এজন শিক্ষক আছিল, চৰকাৰী স্কুলৰ শিক্ষক। সেই সূত্ৰেই সীমাহঁতৰ পৰিয়ালটোত পঢ়া শুনাৰ এটা সুন্দৰ পৰিৱেশ আছিল। গ্ৰেজুৱেশ্যন কমপ্লিট কৰি সীমাই IAS হ'বলৈ প্ৰস্তুতি আৰম্ভ কৰিলে আৰু তাই পৰীক্ষাত অৱতীৰ্ণ হ'ল। তাইৰ সপোন ডাঙৰ চৰকাৰী বিষয়া হোৱাৰ, কিন্তু তাই লাহে লাহে ডাঙৰ হ'বলৈ আৰম্ভ কৰাৰ পিছৰে পৰা দেউতাকহঁতৰ আকৌ তাইৰ বিয়াখনক লৈহে চিন্তা হ'বলৈ ধৰিলে। যেতিয়া তাই দ্বাদশ শ্ৰেণীত উত্তীৰ্ণ হৈছিল, তেতিয়াই দেউতাকহঁতে তাইৰ বিয়াৰ চিন্তা কৰিছিল, আৰু গ্ৰেজুৱেশ্যনত যেতিয়া তাই দ্বিতীয় আৰু তৃতীয় ষান্মাসিক পাইছিলগৈ, তেতিয়াও দেউতাকহঁতে বিয়াৰ এটা প্ৰেছাৰ আৰম্ভ কৰিছিল। তাইক মাক দেউতাকে প্ৰায়ে বিয়াৰ কথা কৈ থাকিবলৈ ধৰিছিল, আৰু তাই কিন্তু মাক দেউতাকে বিয়াৰ কথা ক'লেই মুকলিকৈয়ে সেই কথাৰ বিৰোধিতা কৰিছিল, আৰু তাই কান্দিবলৈ ধৰিছিল। তাই কৈছিল, মই এতিয়াই বিয়াত বহিব নোখোজোঁ, মোৰ এটা লক্ষ্য আছে, মোৰ এটা সপোন আছে, সেই লক্ষ্য আৰু সেই সপোন পূৰ্ণ হ'লেহে মই বিয়াৰ কথা ভাবিম বুলি তাই মুকলিকৈ মাক দেউতাকক কৈ উচুপি উঠিছিল। তাই বাৰে বাৰে মাক দেউতাকক কৈছিল, মোক এটা মাত্ৰ সুযোগ লাগে, সেই সুযোগটো পালেই মই কিবা এটা কৰিব পাৰোঁ। তাই যেতিয়া এটা সুযোগ বিচাৰিলে, তেতিয়া তাইক পৰিয়ালৰ মানুহে ক'লে, ঠিক আছে, তুমি যেতিয়া এটা সুযোগ বিচাৰিছা, তোমাক এটা সুযোগ দিয়া হ'ব। সীমাই খুব ভালকৈ তাৰপিছত পঢ়া শুনা কৰিলে, কিন্তু কি হ'ল, তাই সেইবাৰ UPSC ক্লিয়াৰ কৰিব নোৱাৰিলে, অৰ্থাৎ তাই ফেইল কৰিলে। যেতিয়া তাই ফেইল কৰিলে, তাইৰ ওপৰত আকৌ বিয়াৰ প্ৰেছাৰ এটা আৰম্ভ হ'ল। তাই ঘৰতেই পূৰা প্ৰস্তুতি আৰম্ভ কৰিছিল, কিন্তু তাইৰ ইচ্ছা আছিল বাহিৰত গৈ তাই UPSCৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব। তাই যেতিয়া এই ইচ্ছাটো দেউতাকৰ সন্মুখত ব্যক্ত কৰিলে, দেউতাকে কিন্তু তাইক সেই কামৰ বাবে অনুমতি নিদিলে। দেউতাকে স্পষ্টকৈ ক'লে, আমি তোমাক বাহিৰলৈ পঠিয়াব নোৱাৰোঁ, কাৰণ বাহিৰৰ পৰিৱেশ অত্যন্ত বেয়া, সেইবাবেই তোমাক বাহিৰলৈ পঠিয়াব নোৱাৰোঁ। কেৱল সিমানেই নহয়, আৰু বহু কিবাকিবি তাইক ক'লে দেউতাকে। দেউতাকে ক'লে, আমাৰ ওচৰত ইমান টকা পইচাও নাই তোমাক আমি বাহিৰত ৰাখিব পৰাকৈ। দেউতাকে ভাবিলে, এতিয়া যিখিনি টকা মোৰ ওচৰত মজুত আছে, এই টকাখিনিয়ে ভাল ল'ৰা এটা চাই এইক বিয়া দিব পাৰিমহে। দেউতাকে ভাবিলে, যদি এই বাহিৰলৈ গুচি যায়, যদি এই UPSCৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবলৈ দিল্লীলৈ গুচি যায়, পঢ়িবলৈ গুচি যায়, তেতিয়াহ'লে সকলো পইচা দেখোন তাতেই শেষ হৈ যাব, কাৰণ লাখ লাখ ল'ৰা ছোৱালী যিহেতু দিল্লীলৈ যায়, তাৰ ভিতৰত জানো সকলোৱে UPSC ক্লিয়াৰ কৰিব পাৰে, কেতিয়াও নোৱাৰে। ক'ৰবাত 10 জন, ক'ৰবাত 20 জন, ক'ৰবাত লাখৰ ভিতৰত 100-200 শিক্ষাৰ্থীয়েহে
কোনোমতে ইউপিএসসি পাশ করে। তেও ভাবিলে যদি সীমাও দিল্লিলে যায় আর পড়ার কারণে প্রিপারেশন করে আর অবাবতেই যদি পয়সাখিনি খরচ হয়ে যায় তেতিয়া তাইর বিয়া ময় কেনেকৈ পাতিম। বাপেকে সেইভাবেই তাইক বাধা দিছে দিল্লিলে যাওয়ার ক্ষেত্রত। বাপেকে ভাবিলে ধন টকা পয়সা যদি হাতত না থাকে তাইক যেনেদরে বিয়া দিম বুলি ভাবিছিল, যেনেকুৱা লড়ালৈ বিয়া দিম বুলি ভাবিছিল, সেয়া একেবারে সম্ভব নহব। সেই দৃষ্টিকোণৰ পৰা দেউতাকে সীমাক স্পষ্টকৈ কলে, তোমাক দিল্লিলৈ পঠিয়াব নোৱাৰো, তুমি যি পঢ়িব বিচাৰা ইয়াত থাকিয়ে তুমি পঢ়িব লাগিব, এবছৰৰ কাৰণে তুমি ইয়াত থাকিয়ে পঢ়া শুনাৰ প্ৰস্তুতি চলোৱা, আমি তোমাক দিল্লিলৈ পঠিয়াব নোৱাৰো আৰু তাৰ পিছত তুমি বিয়াৰ কাৰণে সাজু হোৱা। সীমাই কন্দা কটা কৰাৰ পিছত আৰু এটা সুযোগ বিচাৰিলে। পৰিয়ালৰ মানুহে সীমাই বেছিকৈ কন্দা কটা কৰাৰ কাৰণে আৰু এটা সুযোগ দিলে, কিন্তু আচৰিত কথাটো হ'ল সেইবাৰো সীমাই কোৱালিফাই কৰিব নোৱাৰিলে, অৰ্থাৎ সেইবাৰো তাই ফেইল কৰিলে। কিন্তু মনত দুৰ্বাৰ হাবিয়াহ এগৰাকী ডাঙৰ চৰকাৰী বিষয়া হোৱাৰ, কাৰণ সৰুতেই দেখা সেই চিনেমাখনৰ সেই নায়িকাগৰাকীৰ দৰে হ'ব বিচাৰে সীমা। কিন্তু দ্বিতীয়বাৰো সীমাই সুযোগ বিচাৰিও ব্যৰ্থ হ'ল, কাৰণ ইউপিএছচিৰ কাৰণে তাই দিল্লীত গৈ প্ৰিপেৰেশ্যন কৰিব বিচাৰিছিল। ঘৰত যিহেতু তাই অকলেই পঢ়া শুনা কৰিব লগা হৈছে সেইবাবেই তাই বাৰে বাৰে থমকি ৰৈছে, কাৰণ সীমাৰ কোনো তত্বাৱধায়ক নাছিল কোনটো লাইনত পঢ়িলে কোনখিনি পঢ়িলে ইউপিএসসি ক্লিয়াৰ কৰিব পৰা যায় তাৰ এটা প্ৰপাৰ গাইডেন্স সীমাই লাভ কৰা নাছিল, যাৰ বাবে তাই বাৰে বাৰে ফেইল কৰিছে। সীমাৰ এগৰাকী বান্ধৱী আছিল, সেই বান্ধৱীগৰাকীয়ে আকৌ দিল্লীত থাকি পঢ়া শুনা কৰে। সেই বান্ধৱীগৰাকীৰ দ্বাৰাই সীমাই কিছু গাইডেন্স লাভ কৰিছে আৰু সেই বান্ধৱীগৰাকীৰ মতেই সীমাই পঢ়া শুনা কৰিছে। সীমাই যেতিয়া দ্বিতীয়বাৰো সুযোগ বিচাৰি ব্যৰ্থ হ'ল, সেইবাৰ দেউতাকে ক'লে, নহয় তুমি বিয়াৰ কাৰণে এগ্ৰি হোৱা, এনেদৰে বয়স গৈ আছে, হাতত টকা পইচা থাকোঁতেই ঘৰৰ মানুহকেইটাৰ স্বাস্থ্য পাতি ভালেই থাকোঁতেই তোমাক আমি বিয়া দিব লাগিব, তুমি আৰু মৰিচিকাৰ পিছত দৌৰি লাভ নাই, সেইবাবে তুমি বিয়াৰ কাৰণে এগ্ৰি হোৱা, সীমাৰ ওচৰত আৰু কোনো সুযোগ নাই। সীমাই ভাবিছিল দেউতাকে তাইৰ কাৰণে যি ভাবিছে সেয়া ভালেই ভাবিছে, কাৰণ দেউতাকে ভাবিছে তাই যদি দিল্লীত গৈ ইউপিএসচিৰ কাৰণে প্ৰস্তুতি চলায় আৰু তাৰ পিছত যদি তাইৰ ইউপিএসচি ক্লিয়াৰ নহয় তেন্তে যিখিনি জমা পইচা আছে সেই সকলোখিনি যেতিয়া শেষ হৈ যাব তাইক মনে বিচৰা এটা ল'ৰালৈ বিয়া দিব নোৱাৰে। সেই আৰ্থিক স্থিতি বেয়া হৈ যোৱাৰ ভয়তেই সীমাক দেউতাকে দিল্লীলৈ পঠিয়াব বিচৰা নাই, কাৰণ ইয়াৰ আঁৰতো সীমাৰ ভৱিষ্যতৰ স্বাৰ্থই জড়িত হৈ আছে। সেইবাবে দেউতাকৰ প্ৰতি সীমাৰ কোনো আক্ষেপ নাই, দেউতাকে কিয় বাধা দিছে সেয়া সীমাই ভালদৰেই বুজিছে, আৰু সীমাৰ বাবে এটা দেউতাকে ল'ৰা চাইছে যিটো ল'ৰাই পুলিচত কাম কৰে। সেই কথা ভাবি আকৌ সীমাৰ ভালো লাগিছে, কাৰণ সি যিহেতু পুলিচত চাকৰি কৰে বা সি যিহেতু এটা চৰকাৰী চাকৰি কৰে সেইফালৰ পৰা ল'ৰাজনে চাগে চৰকাৰী চাকৰি এটাৰ গুৰুত্ব বুজি পাব। সীমাৰ বিয়া ঠিক হ'ল ৰাহুল নামৰ পুলিচত চাকৰি কৰা এজন যুৱকৰ সৈতে। সেই ল'ৰাজনৰ সৈতে বিয়া ঠিক হোৱাৰ পিছত সীমাই ৰাহুলৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ল। ৰাহুল এখন থানাৰ হোমগাৰ্ড, এজন সাধাৰণ চিপাহী ৰাহুল। মনত অযুত সপোন পুহি ৰখা সীমাই দেউতাকৰ কথা মানি চৰকাৰী চাকৰি কৰা ৰাহুলৰ সৈতেই বিবাহ পাশত আবদ্ধ হ'ল আৰু হাঁহি ফূৰ্তিৰেই সীমা শহুৰেকৰ ঘৰলৈ গ'ল, অৰ্থাৎ ৰাহুলৰ পত্নী হৈ গ'ল। হাঁহি ফূৰ্তিৰে ৰাহুল আৰু সীমাৰ সংসাৰখন আগবাঢ়িছে। সীমাই মাজে মাজে মাকৰ ঘৰলৈও আহে। কোনো ধৰণৰ সমস্যাৰ সৃষ্টি হোৱা নাই সীমা আৰু ৰাহুলৰ সংসাৰখনত, কিন্তু সীমাৰ মনত এটাই সোমাই আছে, তাই যেনে তেনে IAS হ'ব লাগে, UPSC ক্লিয়াৰ কৰি ডাঙৰ চৰকাৰী বিষয়া হোৱাৰ সপোনটো সীমাই কিন্তু এতিয়াও মাৰি পেলোৱা নাই। সেই সপোনটো সীমাৰ মনত এতিয়াও সজীৱ হৈ আছে, কাৰণ ইচ্ছা কৰিও সীমাই সেই কথাটো মনৰ পৰা উলিয়াব পৰা নাই। বৰঞ্চ সেই কথাটোৱে সীমাৰ মনত গভীৰৰ পৰা গভীৰভাৱেহে সাজ বহুৱাবলৈ ধৰিছে। তাই এটাই ভাবিছে তাই যেনে তেনে IAS কমপ্লিট কৰিব লাগে আৰু এগৰাকী চৰকাৰী বিষয়া হ'ব লাগে। এখন জিলাৰ অধিকাৰী হ'বলৈ যিমান ত্যাগ কৰিব লাগে, যিমান পৰ্যায়লৈ যাব লাগে, সকলো কৰিব সীমাই, কিন্তু তাই যেনে তেনে চৰকাৰী বিষয়াৰ সপোন পুহি ৰাখিছে, কাৰণ তাই সৰুতে দেখা সেই চিনেমাখনৰ যি প্ৰভাৱ তাইৰ মনত পৰিছিল সেই প্ৰভাৱৰ পৰা তাই এতিয়াও মুক্ত হ'ব পৰা নাই। এদিন সীমাই কথা পাতি থাকোঁতেই তাইৰ সপোনটোৰ বিষয়ে ৰাহুলৰ কাণ চোৱালে। ৰাহুলে ভালকৈয়ে জানে সীমা অত্যন্ত মেধাৱী। ৰাহুলে ক'লে, ঠিক আছে, তুমি যিটো কৈছা সেইটো ঠিকে আছে, কিন্তু এই সন্দৰ্ভত আমি ঘৰতো কিছু কথা পাতিব লাগিব। তুমি দিল্লীত থাকি প্ৰস্তুতি চলোৱাৰ ক্ষেত্ৰত আমাৰ কোনো আপত্তি নাই, কাৰণ মই চাকৰি কৰোঁ, তোমাক দিল্লীত থাকি পঢ়ুৱাবলৈ মোৰ টকাৰ অভাৱ নহ'ব,
কারণ 10-12 হাজার বা 15 হাজারে তোমাক যদি মাহত দিবলগিয়া হয় আমার চলাত বড় একু অসুবিধা নহব। কিন্তু মেইন কথাটো হৈছে তুমিনো দিল্লীত অকলে কেনেকৈ থাকিবা। তেতিয়া সীমাই কলে দিল্লীত মোৰ এগৰাকী বান্ধৱী থাকে। রাহুলে তেতিয়া কলে যদি সেয়াই হয় তেন্তে বোলা আমি ঘৰত ভালদৰে এই বিষয়ে কথা পাতো, কারণ মা দেউতাক নোকোৱাকৈ মইনো তোমাক দিল্লীত অকলে থাকিবলৈ কেনেকৈ অনুমতি দিওঁ। কিন্তু রাহুলে যেতিয়া ঘৰত কথাটো আলোচনা কৰিম বুলি কলে তেতিয়াই সীমাৰ মনত কিছু সন্দেহ উপজিল। কিন্তু রাহুলে যেতিয়া ঘৰত গৈ মাক দেউতাকক সীমাই দিল্লীত থাকি UPSCৰ কাৰণে প্ৰস্তুতি চলোৱাৰ কথা ব্যক্ত কৰিলে, দেউতাক আৰু মাকে পোনচাতেই সেই কথাত অমান্তি কৰিলে আৰু সীমাক দিল্লীলৈ পঠোৱাত কোনোপধ্যেই মান্তি নহয় রাহুলৰ মাক দেউতাক। রাহুলৰ মাক দেউতাকে স্পষ্টকৈ কলে তই ইয়াত থাকিবি আৰু বোৱাৰী দিল্লীত থাকিব, এইটো কেনেকৈ সম্ভৱ, কাৰণ দিল্লীৰ আজিৰ পৰিস্থিতি একেবাৰে ঠিক নহয়, বোৱাৰী দিল্লীত অকলে থকাটো একেবাৰে সম্ভৱ নহয়, কাৰণ আমাৰ ঘৰৰ কোনো চিনাকি মানুহো দিল্লীত নাথাকে, কোন ক'ত কেনেকৈ থাকে সেয়া আমি নাজানো, সেই অচিনাকি এখন ঠাইত বোৱাৰীক অকলে তাত ৰখাত আমি একেবাৰে সন্মতি দিব নোৱাৰোঁ। দেউতাকে ক'লে ৰচোন, কোনোবা ঘৈণীয়েকে বেলেগত ডিউটি কৰি থাকিলে কেনেকৈ তাইক ওচৰলৈ আনো সেইটো চিন্তাত থাকে, আৰু তই দেখোন তাইক আঁতৰ কৰিবহে বিচাৰিছ, তাত তাই কেনেকৈ অকলে থাকিব, কেনেকৈ পঢ়িব, অকলে কেনেকৈ তাই কোচিং চেণ্টাৰলৈ যাব, এনেবোৰ বহু প্ৰশ্ন দেউতাকে পুতেকক কৰিবলৈ ধৰিলে। আৰু দেউতাকে স্পষ্টকৈ ক'লে ৰাহুল, এয়া একেবাৰেই সম্ভৱ নহ'ব। ৰাহুলৰ মাকে এটা কথা ক'লে, যদি সীমাৰ লগত তাইৰ মাক থাকে তেন্তে তাই যাব পাৰে। ৰাহুলৰ মাকে পেটে পেটে যথেষ্ট ভয় খালে, যদি সীমা তালৈ যায় আৰু ভগৱানে নকৰক কিবা এটা যদি হৈ যায় তেন্তে আমি কাৰো আগত নাক উলিয়াব নোৱাৰিম, সেইবাবে ৰাহুলৰ মাকে একেবাৰে এই কথাত সন্মতি দিয়া নাই। তেতিয়া ৰাহুলো বিপদত পৰিল, কাৰণ মাক দেউতাকৰ কথা ৰাহুলেনো পেলাই কেনেকৈ, আৰু মাক দেউতাকেতো সন্তানক কেতিয়াও বেয়া কথা নিশিকায়। এই কথাও ৰাহুলৰ মনলৈ আহিল, যদি জবৰদস্তি জোৰ জুলুমকৈ ৰাহুলে পত্নীক দিল্লীত ৰাখে তাৰপিছত যদি কিবা এটা হয় তেন্তে ৰাহুলকতো মাক দেউতাকেও দোষিব, কাৰণ আমিতো প্ৰথমেই হাক দিছিলোঁ, তয়েহে ঘৈণীয়েৰক তালৈ পঠাইছিলি, এনেদৰেই ক'ব। সেইবোৰ ভাবিবলৈ ধৰিলে ৰাহুলে। কিন্তু ৰাহুলে বিচাৰিছিল সীমাই পঢ়ক, সীমাই কিবা এটা কৰিব খুজিছে সেইখিনি কৰক। উপায়হীন হৈ ৰাহুলে সীমাক ক'লে, সীমা, UPSC প্ৰিপেৰেশ্যনৰ কাৰণে যিখিনি ব্যৱস্থাপনাৰ প্ৰয়োজন হয় সকলো মই তোমাক ইয়াতেই কৰি দিম, কিন্তু মা দেউতাই তোমাক দিল্লীলৈ যাবলৈ মানা কৰিছে, মা দেউতাই তোমাক দিল্লীলৈ কোনো কাৰণতে যাবলৈ নিদিয়ে। কিন্তু সীমাৰ মনত এটা সোমাই গৈছিল, সীমাই ভাবিছিল দিল্লীলৈ গ'লেহে মোৰ কিবা এটা হ'ব, কাৰণ তাইৰ বান্ধৱীয়ে দিল্লীত থাকে, কাৰণ সীমাৰ যিগৰাকী বান্ধৱী সেই বান্ধৱীগৰাকীয়ে এবাৰ প্ৰিলিমছ ক্লিয়াৰ কৰিছে, সেইবাবে সীমাই ভাবিছে তাই দিল্লীত থকাৰ কাৰণেহে প্ৰিলিমছটো ক্লিয়াৰ কৰিব পাৰিছে, সেইবাবেই সীমাই ভাবিছে তালৈ গৈ আমি প্ৰস্তুতি চলালে মই UPSC ক্লিয়াৰ কৰিব পাৰিম। এই কথাটোৰ কাৰণে ৰাহুলহঁতৰ ঘৰখনত নিতৌ কাজিয়া হ'বলৈ ধৰিলে, ৰাহুল আৰু সীমাৰ মাজতো সংঘাত বাঢ়িবলৈ ধৰিলে। সীমাই ঘৰত অনবৰতেই মুখ ফুলাই বহি থাকে। সীমাই ভাবিলে এনেকৈ যদি ঘৰত মুখ ফুলাই বহি থাকোঁ, ৰাহুলৰ সৈতে যদি মই কথাই কথাই কাজিয়া লাগো, তেতিয়া কিজানি মোৰ শহুৰ শাহুৱে এই কথাটো মানিয়েই লয়, কিজানি ৰাহুলক কয়েই তাই দিল্লী যাব বিচাৰিছে, দিল্লীলৈকে পঠিয়াই দে, তেতিয়াই ঘৰখনৰ শান্তি হ'ব। সেইকাৰণেই সীমাই কেতিয়াবা জানি বুজিও ৰাহুলৰ সৈতে কাজিয়া লাগিবলৈ ধৰিলে আৰু মুখ ফুলাই বহি থাকিবলৈ ধৰিলে। কিন্তু যিমানে সীমাই খং ৰাগ দেখুৱাবলৈ ল'লে, যিমানেই সীমাই মুখ ফুলাই বহি থাকিবলৈ ল'লে, শাহুৰ শহুৰৰ মন গলাৰ পৰিৱৰ্তে শাহুৰ শহুৰৰ সীমাৰ ওপৰত সন্দেহ উপজিল। ৰাহুলেও মনতে ভাবিবলৈ ল'লে, এবাৰতো মই এই কৈছোৱেই, মা দেউতাই মানি নলয়, মা দেউতাই মানি নলয় বুলি কোৱাৰ পিছতো এওঁতো কথাখিনি বুজি পাব লাগিছিল। এদিন তুমুল সংঘাত হ'ল সীমা আৰু ৰাহুলৰ। ৰাহুলে সীমাক স্পষ্টকৈ কৈ দিলে, যদি কথা এনেকুৱাই আছিল তেন্তে তুমি বিয়াত বহিবই নালাগিছিল, তুমি লগত যি যি বস্তু আনিছিলা এই বস্তুবোৰ লৈ তুমি গুচি যোৱা। তেনেকৈ ৰাহুল আৰু সীমাৰ মাজত কাজিয়াখন ডাঙৰ হৈ গ'ল। সীমাই খঙতেই সকলো এৰি মাকৰ ঘৰলৈ গুচি গ'ল। এমাহ দুমাহ সীমাই মাকৰ ঘৰতেই থাকিলে, কিন্তু ৰাহুলৰ ঘৰলৈ সীমা ঘূৰি অহা নাই। ৰাহুলে সীমাক বুজোৱাৰ আপ্ৰাণ চেষ্টা কৰিছিল, কিন্তু ৰাহুলহঁতৰ ঘৰলৈ সীমা উভতি অহা নাই। এদিন কি হ'ল, সীমাৰ মনত তাইৰ এগৰাকী বান্ধৱীয়ে এটা পোক সুমুৱাই দিলে, আৰু সেই বেয়া কথাখিনি সীমাৰ মনত সজীৱ হৈ গ'ল। সীমাৰ বান্ধৱীয়ে সীমাক ক'লে, চা, তোৰ হাজবেণ্ডে চৰকাৰী চাকৰি কৰে, আৰু তোৰ হাজবেণ্ডে কেতিয়াও নিবিচাৰে তয়ো এটা চৰকাৰী চাকৰি কৰ, তোৰ হাজবেণ্ডে এটাই বিচাৰে
তই সিহঁতৰ ঘৰত থাকি মাক দেউতাকৰ সেৱা শুশ্ৰূষা কৰ, আৰু তই সেইখন ঘৰত থাকিলে কেতিয়াও তই তোৰ সপোনটো পূৰ কৰিব নোৱাৰ, কাৰণ তোক সেই ঘৰখনৰ বাহিৰে বেলেগ চিন্তা কৰিবলৈকে নিদিয়ে তোৰ হাজবেণ্ডে। তই যদি তোৰ সপোনটো পূৰ কৰিব বিচাৰ, তেন্তে তই তোৰ হাজবেণ্ডৰ পৰা ডিভোৰ্চ ল'ব লাগিব, তই মুক্ত হ'ব লাগিব, তই স্বাধীন হ'ব পাৰিলেহে তই তোৰ সপোনটো পূৰ কৰিব পাৰিবি। বন্ধুৱে যে বেয়া কৰে, এই বান্ধৱীগৰাকীও তেনেকুৱাই আছিল। সীমাৰ মনত পোকটো সুমুৱাই দিলে, ডিভোৰ্চৰ পোক। বান্ধৱীজনীয়ে সীমাক ক'লে, চা তই যদি ডিভোৰ্চ লৈ ল, সি যিহেতু চৰকাৰী চাকৰি কৰে, সি তোক পইচা দি থাকিব লাগিব, যি পইচা দি থাকে সেই পইচাৰে তই পঢ়া শুনা কৰি নিজৰ সপোনটো পূৰ কৰি ল'ব পাৰিবি, গতিকে পলম নকৰি তই ডিভোৰ্চৰ চিন্তা কৰ। সীমাই মনতে ভাবিলে, এই দেখোন মোক একেবাৰে সঠিক কথাটো কৈছে। সীমাই কোনো কথা নাভাবি ৰাহুলৰ এগেইনষ্টত ডিভোৰ্চ কেছ ফাইল কৰিলে। যিহেতু ডিভোৰ্চৰ এটা প্ৰক্ৰিয়া আছে আৰু সেই প্ৰক্ৰিয়াটোৰ বাবে কিছু সময় লাগে, কিন্তু সীমাই যি ভাবিছিল তাৰ সম্পূৰ্ণ ওলোটা হ'ল। ৰাহুলে ক'লে, মই এওঁক ডিভোৰ্চ দিবই বিচৰা নাই, মই মোৰ পত্নীক কেতিয়াও ডিভোৰ্চ নিদিওঁ, মই কিয় ডিভোৰ্চ দিম? তেতিয়া কোৰ্টে ক'লে, যদি আপুনি ডিভোৰ্চ নিদিয়ে তেন্তে এটা মিনিমাম বণ্ড 7,000-8,000 টকা আপুনি এওঁক দিব লাগিব, আপোনাৰ একাউণ্টৰ পৰা সেই ধন এওঁৰ একাউণ্টত পোনপটীয়াকৈ সোমাই যাব, আৰু তাৰ পৰৱৰ্তী সময়ত ডিভোৰ্চৰ সিদ্ধান্ত কি হ'ব সেয়া পৰৱৰ্তী সময়ত জনা যাব। তেতিয়া ৰাহুলে ক'লে, সীমা, যদি তুমি সঁচাকৈয়ে দিল্লী যাব বিচাৰা তেন্তে তোমাৰ দিল্লী যোৱাৰ সন্দৰ্ভত মই আকৌ এবাৰ ঘৰত কথা পাতিম। সীমাক এই আশ্বাস দি ৰাহুলে পুনৰ মাক দেউতাকৰ সন্মুখত সীমাৰ দিল্লী যোৱা প্ৰসংগ উত্থাপন কৰিলে। ৰাহুলে যেতিয়াই সীমা দিল্লী যোৱাৰ প্ৰসংগ উত্থাপন কৰিলে, লগে লগে মাক দেউতাক জাঙুৰ খাই উঠিল, বহুত বেছি খং কৰিলে ৰাহুলক। ৰাহুলৰ মাক দেউতাকে ক'লে, এনেকুৱা ছোৱালীয়ে ডিভোৰ্চ লোৱাই ভাল, ইমানকৈ বাধা দিয়াৰ পিছতো যেতিয়া তেওঁ মনা নাই, গতিকে ডিভোৰ্চেই লওক, এনেকুৱা মদগৰ্ভী ছোৱালীক আমি কেনেকৈ বোৱাৰী হিচাপে লগত ৰাখিম? ৰাহুলেও মনে মনে থাকিলে। তাৰপিছত ৰাহুলে ভাবিলে, ঠিক আছে, কিবা এটা মিনিমাম পইচাহে দি থাকিব লাগে, দিয়েই থাকিম আৰু। এনেকৈ ভাবি ৰাহুলে সেই সিদ্ধান্তকেই মানি ল'লে। আৰু তেনেকৈয়ে এবছৰ পাৰ হৈ যোৱাৰ পিছত দুয়োৰে মাজত আনুষ্ঠানিকভাৱে বিবাহ বিচ্ছেদ হ'ল। তাৰপিছত আদালতে ৰায় দিলে, মাহিলী 10,000 টকা ৰাহুলে সীমাক দি থাকিব লাগিব। যিদিনা বিবাহ বিচ্ছেদ হ'ব, ডিভোৰ্চ হ'ব আনুষ্ঠানিকভাৱে, সেইদিনা আদালতৰ বাহিৰত ৰাহুলক বহুত বেছি খঙাল ৰূপত দেখা গৈছিল, আৰু ভালে বেয়াই সীমাক ৰাহুলে আদালতৰ বাহিৰত যি টি কথা কৈ দিলে। ইমানেই কাজিয়া হৈছিল, কপাল ভাল আছিল আদালতৰ বাহিৰত, দুয়োৰে মাজত মাৰপিট নহ'ল, কিন্তু মাৰপিটৰ বাদে যিখিনি হ'ব লাগে সংঘাতৰ সকলোখিনিয়েই হৈছে ৰাহুল আৰু সীমাৰ মাজত। ৰাহুলে বহুত বেছি অপশব্দ প্ৰয়োগ কৰি সীমাক গালি পাৰিলে। ৰাহুলে বেয়া বেয়া শব্দৰে সীমাক গালি পৰাৰ পিছত ৰাহুলৰ প্ৰতি ঘৃণা উপজিল সীমাৰ মনত। সীমাৰ মনতো এক পোতক তোলাৰ ভাৱনা জাগি উঠিল। ডিভোৰ্চৰ পিছত ৰাহুলৰ পৰা যিহেতু মাহিলী 10,000 টকাকৈ সীমাই লাভ কৰে, সেইবাবেই তাই পঢ়া শুনাত পুনৰ মন দিবলৈ ধৰিলে। ডিভোৰ্চৰ পিছৰ বাৰতো সীমাই UPSC ক্লিয়াৰ কৰিব নোৱাৰিলে, কিন্তু লক্ষণীয়ভাৱে তাৰ পিছৰ বাৰ সীমাই UPSC ক্লিয়াৰ কৰিলে আৰু IAS হৈ পৰিল সীমা। সীমাই যেতিয়া চাকৰিত জইন কৰিছিল, সীমাই প্ৰথম অৱস্থাত প্ৰশাসনীয় বিষয়াৰূপে কাৰ্যনিৰ্বাহ কৰিছিল, কিন্তু ছমাহ তেনেকৈ কাম কৰাৰ পিছত এখন জিলাৰ অধিকাৰী হ'ল সীমা, DM হ'ল সীমা। সীমাই কি কৰিলে, যিখন জিলাত সীমাৰ স্বামী ৰাহুলে চাকৰি কৰি আছিল সেইখন জিলাতেই পোষ্টিং বিচাৰি সীমাই অনুৰোধ কৰিলে। বাৰম্বাৰ অনুৰোধ কৰাৰ পিছত, বিভিন্ন পক্ষক ৰিকুৱেষ্ট কৰাৰ পিছত সীমাই সেইখন জিলাত পোষ্টিং ল'লে, যিখন জিলাৰ এখন থানাত হোমগাৰ্ডৰ চাকৰি কৰে তেওঁৰ বিচ্ছেদিত স্বামী ৰাহুলে। সেইখন জিলাত দায়িত্বভাৰ চম্ভালি লোৱাৰ পিছত ৰাহুলে যিখন থানাত কাম কৰে সেই থানাখনত এদিন ভিজিট দিবলৈ গ'ল সীমা। সীমাই থানাখনত উপস্থিত হোৱাৰ পিছত সকলোকে তাত দেখিছে, কিন্তু ৰাহুলক দেখা নাই। সীমাৰ উদ্দেশ্য হ'ল ৰাহুলক এটা চমক দিয়া, কিন্তু ৰাহুলক সীমাই নেদেখি সীমা অলপ বিবুধিত পৰিছে। ৰাহুলৰ বিষয়ে কিন্তু সীমাই সকলো জানে, ৰাহুল ক'ত থাকে, কেনেকৈ থাকে, সকলো জানে সীমাই। লগে লগে সীমাই SP-ৰ সৈতে কথা পাতিলে, এই হোমগাৰ্ডজনে ক'ত চাকৰি কৰি আছে তাৰ সম্পূৰ্ণ ডিটেইলছ মোক লাগে। তাৰপিছত সীমাই ৰাহুলৰ সকলো ডিটেইলছ মুহূৰ্ততেই লাভ কৰিলে। সীমাই যিখন জিলাত ৰাহুলৰ কাৰণে পোষ্টিং ৰিকুৱেষ্ট কৰি লৈছিল সেইখন জিলাত কিন্তু ৰাহুলে তেতিয়া চাকৰি কৰি থকা নাছিল, ৰাহুলৰ বেলেগ এখন জিলালৈ ট্ৰান্সফাৰ হৈছিল। সীমাই কি কৰিলে, ৰাহুলক পুনৰ
সেই নিজের জিলালৈ ঘুরাই আনিবলৈ নির্দেশ দিলে। আর রাহুলক ডিএমর নির্দেশ মতে সেইখন জিলারপরা উভতাই আনি ডিএমর কার্যালয়ত চাকরিত নিয়োগ করবলৈ কলে, আর সেইমতেই করা হল। কিন্তু রাহুলে একেবারে গম নাপায় রাহুলের বিচ্ছেদিত পত্নী সীমা যে এখন জিলার ডিএম সেই কথা রাহুলে একেবারেই নাজানে। আর সীমার তৎপরতাতেই যে রাহুলক পুনের উভতাই অনা হয়েছে সেই বিষয়েও অজ্ঞ রাহুল। রাহুলে ভাবিছিল সীমাই সাগে এতিয়াও পড়িয়ে আছে, কারণ দরমহা পয়ার পিছত প্রতি মাহে যে 10,000 টাকা সীমাক রাহুলে দিব লাগে সেয়া এতিয়াও সীমার একাউন্টলৈ গিয়ে আছে। সেই সূত্রে রাহুলে ভাবিছে সীমাই সাগে এতিয়াও পড়িয়ে আছে। রাহুলের যেহেতু ডিএমর কার্যালয়ত ডিউটি হল, সেইভাবে ডিএমর কার্যালয়ত রাহুলে ডিউটি করবলৈ গৈছে। রাহুলে দেখিলে ডিএমর গাড়ি আহি আছে। ডিএমর কার্যালয়ত যিমানবোর আরক্ষী আছিল সকলোৱে ডিএমর গাড়ি অহার কারণে নিজা নিজা পজিশনত থিয় হয়ে আছে। যেতিয়া গাড়িখনেরপৰা সীমা নামি আহিল, নামি যেতিয়া কার্যালয়ের ভিতরলৈ সোমাবলৈ ধৰিছে, তাত থকা সকলো সিপাহীয়ে সীমাক দেখি সেলুট মারিছে। যেতিয়া গাড়িখনেরপৰা নামি অহা সেই ডিএম গৰাকী সীমা বুলি রাহুলে দেখিলে, রাহুলের মুখর রং সলনি হয়ে গল। সকলে যেতিয়া সেলুট মারিছে, রাহুলে সেলুট মারিবলৈ গৈ কপিবলৈ ধরলে। রাহুলে দেখিছে এয়া দেখুন সীমা। রাহুলের হাত ভরি কপিলেও কিন্তু সীমায় বেলেগ দৃষ্টিরে চাইছে। সীমার মুখমণ্ডলত ফুটি উঠিছিল। সীমায় যেন রাহুলক দেখুয়াই দিছে, চা মই করে দেখুয়াই দিলু, মই যিটো করিম বুলি ভাবিছিলো সেয়া মই করে দেখুয়ালো। রাহুলে একো ধরবই পৰা নাই, রাহুলে একো বুঝিবই পৰা নাই। এতিয়া সীমাক সি ম্যাডাম বুলিয়েই মাতিব, সীমা বুলিয়েই মাতিব, নে কি ব্যবহার করব সীমার সৈতে, কি রিয়েক্ট করিম একো ধরিব পৰা নাই রাহুলে। কল্পনা কৰকচোন, নিজৰ পত্নীগৰাকী যদি এখন জিলার উপায়ুক্ত আৰু তেওঁ যেতিয়া গাড়িখনৰ পৰা নামিব, বাকী উপায়ুক্তৰ কাৰ্যালয়ত থকা সকলো পুলিচে যেতিয়া সেলুট মাৰিব, আৰু সেই সেলুট মৰা সকলৰ ভিতৰত যেতিয়া সাধাৰণ সিপাহী হৈ যেতিয়া স্বামীজন থাকিব, আৰু স্বামীজনে যেতিয়া তাই ডিএম হল বুলি গমেই নাপাব, কেনেকুৱা লাগিব। রাহুলরও তেনেকুৱাই হৈছিল। কি কৰিব কি নকৰিব সি একো বুজিবই পৰা নাই। নিজকে সংযম কৰি নিজৰ কামখিনি কৰিবলৈ ধৰিলে রাহুলে। সীমার মনত কিন্তু ইগো আহি গৈছিল, অহংকার ভাব এটা আহি গৈছিল। সেই অহং ভাবটো অলপ বেছিয়েই হৈছিল। এই অহং ভাবটো যে আহিলে, ইগো যে আহিলে, জেদ ভাব এটা যে রাহুলের প্রতি আহিলে, কিয় আহিলে জানে? এই বিবাহ বিচ্ছেদ হওয়ার দিনা আদালতের বাহিরত যে বেয়া বেয়া শব্দরে রাহুলে সীমাক গালি পাৰিছিল, সীমায় বহুত বেছি আঘাত পাইছিল। সেই রাহুলের বেয়া বেয়া শব্দবোৰে সীমার অন্তর আত্মাত আঘাত কৰিছিল, যাৰ বাবে পাহৰিব খুজিও সীমায় সেইখিনি পাহৰিব পৰা নাই। সেইবাবেই অনবরতে সেই অহং জেদ ভাবটোৱে সীমার মনটো খেলিমেলি কৰি থাকিবলৈ ধৰিলে। সীমার মনত সেইদিনাই এটা জেদ ভাব সোমাই গৈছিল। সীমাই সেইদিনাই মনতে পণ লৈছিল, এদিন মই কৰি দেখুৱাম ইয়াক, আৰু মই মোৰ অস্তিত্বৰ প্ৰমাণ এওঁৰ সন্মুখত দাঙি ধৰিম। সীমাই কি কৰিলে, কথায় কথায় রাহুলক মাতিবলৈ ধৰিলে। সন্মুখৰ আসনত বিভিন্ন অফিচার বহি থাকে, রাহুলক সীমাই মাতে, সীমাই চকীত বহি থাকে, রাহুল সন্মুখত থিয় হৈ থাকে। সীমায় ফাইলটো এবার ইফালে এবার সিফালে করে থাকে, রাহুলক একোৱেই নকয়। রাহুলে ভাবিবলৈ ধরলে, মোক দেখুন সীমায় টর্চার করা আরম্ভ করেছে। রাহুলে ভাবিলে ইয়াত চাকরি করাটো আর একেবারে সম্ভব নহব, কারণ সীমার মতিগতি রাহুলে ভাল দেখা নাই। কথায় কথায় রাহুলক মাতি আনি সন্মুখত খাড়া করে থৈ দিয়ে সীমা বহি থাকে, ফাইলটো ইফালে সিফালে করে থাকে, সন্মুখত যেহেতু অন্যান্য অফিসার থাকে। রাহুলে ইনসাল্ট ফিল করেছে, সেইভাবে রাহুলে ট্রান্সফারের কারণে আবেদন জানালে। যেতিয়া রাহুলের সকলো আবেদন রিজেক্ট করিলে, রাহুলে ডিউটি অহায় বন্ধ করে দিলে। রাহুলে পিছদিনা ডিউটি আহিবলৈ বন্ধ করিলে, তার পিছদিনাও নাহিলে, তার পিছদিনাও নাহিলে। তেনেদরে রাহুলে তিনিদিন অফিসলৈকে নাহিলে। যেতিয়া চারি নম্বর দিনা রাহুল নাহিলে, তেতিয়া সীমায় অনুসন্ধান করিলে, অফিসর অন্যান্য স্টাফক সুধিলে রাহুল কিয় ডিউটিলৈ অহা নাই। তেতিয়া সকলোৱে সীমাক কলে, ম্যাডাম নাজানো রাহুল কিয় অহা নাই, তিনদিন ধরে রাহুল অফিসলৈ অহা নাই, আর কিয় অহা নাই সেই বিষয়ে কাকো জনাও নাই। তেতিয়া সীমাই কলে, ঠিক আছে, তেওঁক ফোন লগোৱা, কিয় ডিউটিলৈ অহা নাই সোধা। ম্যাডামে যেতিয়া তেনেকৈ কলে, কর্মচারী আর নকরাকৈ থাকিব পাৰেনে, রাহুললৈ ফোন লগালে। রাহুলে ফোনত কলে যে তেওঁৰ গা ভাল নহয়, স্বাস্থ্য ঠিকে নাই, সেইবাবেই তেওঁ ডিউটিলৈ অহা নাই। সীমাই কিন্তু ভালকৈ গম পাইছে রাহুলে মিছা কথা কৈছে, রাহুলে বাহানা বনায় অফিসলৈ অহা নাই। যেতিয়া তার মাজরে এজন কর্মচারীয়ে কলে, মোৰ লাগিছে রাহুলে মিছা কথা কৈছে, রাহুলে বাহানা বনাইছে, বাহানা বনায়হে সি ডিউটিলৈ অহা নাই, কি বাহানা বনাইছে সেইটো কিন্তু মই নাজানো। তেতিয়া সীমাৰ সন্মুখত বিভিন্ন অফিসার বহি আছে। সীমাই রাহুলক এবার মাতিলে, রাহুলক সীমাই কলে, কাকো একো নজনোৱাকৈ তুমি ডিউটিলৈ কিয় অহা নাই, এয়াতো তোমার ঘর নহয়,
তুমি নিজ খুশিমতে আহিবা আর যাবা? রাহুলক কলে, রাহুল, এইটো তোমার অফিস, আর অফিসক সদায় অফিস রূপে ব্যবহার করিবা। এইটো তোমার ঘর নহয়, নিজের মন মর্জিত তুমি সকলো করে যাবা। ম্যাডামর খং দেখি অন্যান্য সিপাহী আর কর্মচারী সকল থরথরক কপিবলে ধরলে। রাহুলের মুখত কিন্তু কোনো চিন্তার ভাব নাই। রাহুলে স্পষ্টক কলে, ম্যাডাম, মই আপনার মোর অব্যাহতি পত্র ইতিমধ্যেই দিছো, কারণ মই যেহেতু আপনার অব্যাহতি পত্র দিছোই, গতি মই মোর মন মর্জিতেই চলিম। আপনার যি মন যায় আপনি করবেন। আপনি মোর অধিকারী তেতিয়ালৈকেহে আছিল যেতিয়ালৈকে মই আপনার কার্যালয়ত চাকরি করে আসিল। আপনার কার্যালয়ত মই চাকরি যেহেতু এতিয়া করে থাকা নাই, গতি আপনি মোর অধিকারী কেতিয়াও নহয়। এতিয়া আর এই চাকরি মই কেতিয়াও নকরো, সেইবাবেই মই আপনার অব্যাহতি পত্র দিছো, আর সেই কারণেই মই অফিসলৈ যোৱা নাই। আপনার যি মন যায় করব পারে। এনেকৈ কৈ রাহুল সীমার রুমৰ পৰা ওলাই গুছি গল। এই সকলোবোৰ দেখি তাত উপস্থিত থকা অফিসার আর সিপাহী আচরিত হল। সীমায় ভাবিছে রাহুলে মোক অলপমান অপমান করিলে, কিন্তু অলপমান অপমান করেছে যদিও সেইখিনি সীমায় অন্যান্য অফিসার সকলের সন্মুখত বা কর্মচারী সকলের সন্মুখত দেখুওয়া নাই। সীমায় কোনো ধরনের রিয়্যাক্ট করা নাই। অন্যান্য লোকসকলে কিন্তু একোৱে বুঝি পোৱা নাই। আসলতে সাধারণ সিপাহী রাহুলৰ লগত ম্যাডামৰ হৈছে কি? রাহুলের সেই ব্যবহারত দুজনমান অফিসারে তো সীমাক কৈছে, ই ইমান অভদ্র ব্যবহার করেছে, ইয়াক ইয়ারপরা গুছাব লাগে। সীমায় কৈছে, নাই নাই, ইয়াক ইয়ারপরা গুছাব নালাগে, ইয়াক শিক্ষাহে দিব লাগে, এওঁক এই কার্যালয়ত রাখিয়েই শিক্ষা দিব লাগে। রাহুল যেহেতু ইদিনৰ পিছত সিদিন অফিসলৈ নহা হল, রাহুলে যত রুম লৈ আছিল সেই রুমৰ সমীপতে আৰু এজন সিপাহীয়ে রুম লৈ আছিল, আর সেই সূত্রেই রাহুলের সকলো ইনফরমেশন সেই সিপাহীজনে সীমাক দি থাকে। এদিন কি হল, রাহুলের একটা অ্যাক্সিডেন্ট হল। সমীপতে থাকা সিপাহীয়ে এই কথাটো গম পালে। ডিউটিলৈ আহি সিপাহীজনে অন্যান্য সকলক কলে, ইয়াত যে কাম করেছিল রাহুল, রাহুলের অ্যাক্সিডেন্ট হল। সেইবাবে সিপাহীজনে কলে, আজি তোমালোকেই সম্ভালাচোন, মই রাহুলের ওচৰলৈ যাব লাগিব, কারণ রাহুলের লগত থাকিবলৈ আন কোনো মানুষ নাই। রাহুলের ঘরও ইয়ারপরা বহুত দূরত, ঘরের মানুষ অহালৈকে মই তেওঁৰ লগত থাকিব লাগিব। রাহুলের সেই সমীপতে থকা সিপাহীজনে যেহেতু কার্যালয়ত এই কথাটো কৈ গৈছিল রাহুলের এক্সিডেন্ট হওয়া বুলি, সেই কথাটো ডিএম অর্থাৎ সীমার কানত পৰিল। যেতিয়াই সীমায় গম পালে রাহুলের এক্সিডেন্ট হৈছে, সীমা বহাৰ পৰা জাপ মাৰি উঠিল। সীমায় লগে লগে কলে, মই হস্পিটেললৈ যাওঁ। সীমা যেতিয়া হস্পিটেললৈ যাওঁ বুলি কলে, সকলো আচৰিত হৈছে, কিয় হস্পিটেললৈ যায়? সীমায় কলে, নহয়, রাহুলের এক্সিডেন্ট হৈছে, মই হাসপাতাললৈ যাওঁ। তেতিয়া সকলোৱে ভাবিলে, রাহুলে দেখুন ডিউটিলৈ অহা নাই, রাহুল এক্সিডেন্ট হৈছে, ম্যাডাম ইমান আচৰিত হৈছে কিয়? ম্যাডাম কিয় হাসপাতাললৈ যায়? সকলোৰে মনত এই প্রশ্ন উত্থাপন হল। সকলোৱে ভাবিবই দিয়কচোন, কারণ রাহুল ডিউটিটো নাই। ডিউটিত থকার সময়ত যদি এক্সিডেন্ট হলহেতেন, তেতিয়াও বাৰু ম্যাডাম গলহেতেন, কিন্তু রাহুল যেহেতু ডিউটিটো নাই, ম্যাডামক রাহুলে যেহেতু ইমান এটা রাফ ব্যবহার করে থৈ গৈছে, তারপিছতো রাহুলের এক্সিডেন্ট হওয়া বুলি শুনি ম্যাডাম ইমান অধৈর্য কিয় হৈছে? ডিএম সীমা যেতিয়া রাহুলের খবর লবলে হাসপাতাললৈ রওনা হল, সীমার চকুলো ওলাইছে। সীমার লগতে আন আন বিষয়াসকলো সীমার লগত যাবলৈ ওলাইছে। সকলোৱে দেখিছে সীমার চকুলো বৈছে। সকলোৱে ভাবিছে, ম্যাডামর কিয় চকুলো ওলাইছে? সেই দৃশ্যটো কোনেও বুঝিব পৰা নাই। যেতিয়াই সীমা হাসপাতাললৈ সোমাই গল, সকলোৱেতো সীমাক চিনি পাইছে, কারণ জিলাখনৰ অধিকারীকটো সকলোৱে চিনি পাই, তাতে সীমা যোৱাৰ লগে লগে তার পরিবেশটো অলপ বেলেগ হৈ গল। সেইবাবে সকলোৱে সীমাৰ ফালে চাইছে। সেই হস্পিটালৰ যিমানবোৰ ষ্টাফ আছিল, ডাক্তৰ আছিল, সকলো সীমাৰ পিছে পিছে দৌৰিছে। সীমা সেই ৱাৰ্ডটোলৈ গৈছে যিটো ৱাৰ্ডত ৰাহুল ভৰ্তি হৈ আছে। ৰাহুলে অলপ ভৰিত দুখ পাইছে, কিন্তু ৰাহুলে জ্ঞান ঘূৰাই পোৱা নাই। সীমা যেতিয়া ৱাৰ্ডটোলৈ সোমাই গল, এগৰাকী নাৰ্ছে সীমাৰ কাৰণে এখন চকী আনিছে, কিন্তু সীমাই চকীখনত নবহিলে। ৰাহুল যিখন বিছনাত শুই আছিল সেই বিছনাখনৰ অৰ্থাৎ ৰাহুলৰ ছাইডতেই সীমা বহিল, আৰু নিজৰ হাতেৰে রাহুলৰ ভৰি দুখন মালিশ কৰিবলৈ ধৰিলে সীমাই। সকলোৱে সীমাৰ কাণ্ড দেখি আচৰিত হৈছে। সকলোৱে ভাবি আচৰিত হৈছে, ম্যাডামৰ আচলতে হৈছে কি? কিয় ম্যাডামে রাহুলৰ দুৰ্ঘটনাত কান্দিছে? কিয় ম্যাডামৰ চকুলো ওলাইছে? সকলো আচৰিত হৈছে, কাৰণ কোনেও সেই পৰিস্থিতিটো বুজিব পৰা নাই, উপলব্ধি কৰিব পৰা নাই। উপায়হীন হৈ ডাক্তৰেই সুধিলে, ম্যাডাম এওঁ কোন? আপুনি কিয় এনেকুৱা ব্যৱহাৰ কৰিছে? সীমাৰ লগত যি অন্যান্য বিষয়াসকল আহিছিল তেওঁলোকেও সুধিলে, ম্যাডাম এওঁ আপোনাৰ কোনোবা চিনাকি নেকি? তেতিয়া সীমাই কান্দি কান্দি কলে, এওঁ বেলেগ কোনো নহয়, এওঁ মোৰ স্বামী। সীমাই যেতিয়া ৰাহুলক নিজৰ স্বামী বুলি কলে, কথাষাৰ শুনি একেবাৰে নিতাল নিস্তব্ধ হৈ গল সেই ৱাৰ্ডটো। কাৰো মুখত কোনো এটা শব্দ নাই।
কারণ সেই সময়খিনিলৈকে রাহুল বেহুস হৈ পৰি আছে। লাহে লাহে রাহুলর জ্ঞান ঘূৰি আহিছে। যেতিয়াই রাহুলর জ্ঞান ঘূৰি আহিছে, রাহুলে চকু মেলিয়ে যেতিয়া তার কাষত পত্নী ডিএম সীমাক দেখিলে রাহুল হতবাক হল। রাহুলরও দুগাল তিতি গৈছে চকু পানীৰে। সীমাক রাহুলে সন্মুখত দেখি নিজৰ চকুলো ধৰি ৰাখিব নোৱাৰিলে আৰু রাহুলর সেই অবস্থা দেখি সীমায়ো উচুপি উচুপি কান্দিবলৈ ধৰিলে। বিছনাত বহি থকাৰ অৱস্থাতে রাহুলক সীমায় সাবটি ধৰিলে। সীমায় কলে, মই তোমাৰ লগত যি কৰিলো, মই তোমাক যি টৰ্চাৰ কৰিলো, এই পৰিস্থিতিত উপনীত হবৰ কাৰণেই মই সেইখিনি কৰিলো। তুমি মোক কোনো দুখ দিয়া নাই, কিন্তু মোৰ মন মগজুত এটা পোক সোমাই গৈছিল, মই যেনে তেনে এখন জিলাৰ অধিকাৰী হ'ব লাগে, ডাঙৰ চৰকাৰী বিষয়া হ'ব লাগে। আৰু এগৰাকী বান্ধৱীয়ে মোক উপদেশ দিলে, সেই বান্ধৱীগৰাকীৰ পাকচক্ৰত পৰিয়েই মই এইখিনি কৰিব লগা হ'ল। তেতিয়া ৰাহুলৰো দুগাল তিতিছে চকুলোৰে আৰু ৰাহুলেও ক'লে, তুমি ভালেই কৰিলা, যদি তুমি এইখিনি নকৰিলাহেঁতেন কিজানি এই স্থিতিত তুমি উপনীত হ'ব নোৱাৰিলাহেঁতেন। রাহুল আৰু সীমাৰ কথাখিনি শুনি সকলোৱে বুজি পালে আচলতে রাহুল আৰু সীমাৰ মাজত কি হৈছিল। রাহুল লাহে লাহে সুস্থ হৈ উঠিছে। রাহুলক সীমায় নিজৰ কাষত বিচাৰিলে। যিহেতু তেওঁলোকৰ মাজত ডিভোর্স হৈছিল, সেইবাবে রাহুলক এদিন মাতি পঠিয়ালে সীমায়। সীমা য'ত থাকে তালৈ মাতি পঠিয়ালে রাহুলক। তেনেকৈয়ে দুয়োৰে মাজত পুনৰ সেই সম্পৰ্কটো ভাল হবলৈ ধৰিলে। লাহে লাহে ইজনে আনজনক বুজি পোৱা হল আৰু তাৰ পিছত বিবাহ বিচ্ছেদৰ সেই গোচৰ উঠাই লৈ দুয়োৱে পুনৰ দ্বিতীয়বাৰৰ কাৰণে বিবাহ পাশত আবদ্ধ হল। তাৰ পিছৰে পৰা পুনৰ স্বামী স্ত্ৰী হিচাপে তেওঁলোকে এখন নতুন সংসাৰ আৰম্ভ কৰিলে। সীমাই তেতিয়া ৰাহুলক ক'লে, ৰাহুল, তুমি মোৰ অফিচৰ পৰা অব্যাহতি লোৱা, ইয়াত তুমি চাকৰি কৰাৰ কোনো প্ৰয়োজন নাই। তেতিয়া ৰাহুলে ক'লে, তোমাৰ তলত কাম কৰিবলৈ মই অলপো লাজ নকৰোঁ, মই কোনো অপমানবোধ নকৰোঁ, তাৰ কাৰণে তুমি চিন্তা কৰিব নালাগে। তুমি যিখন জিলাৰ অধিকাৰী, তুমি যিখন জিলাৰ মুৰব্বী, তোমাৰ সেই কাৰ্যালয়ত মই এজন সাধাৰণ চিপাহী হৈ গৌৰৱহে অনুভৱ কৰিম, কেতিয়াও মই লাজ নাপাওঁ। সীমাৰ কাৰ্যালয়তেই সাধাৰণ চিপাহী হৈ থাকিল ৰাহুল, কিন্তু অন্যান্য লোকসকলে ৰাহুলক এজন সাধাৰণ চিপাহী হিচাপে গণ্য নকৰে। সেই কাৰ্যালয়টোৰ মুৰব্বী হিচাপেই ৰাহুলক সন্মান কৰে সকলোৱে, আৰু সকলোৱে ৰাহুলক সন্মানৰ দৃষ্টিৰে চায়। কিন্তু জিলাৰ অধিকাৰীৰ স্বামী হৈও ৰাহুলে নিজৰ কৰ্তব্য পাহৰি যোৱা নাই। এজন চিপাহীৰ যিখিনি কৰ্তব্য থাকে সেয়া নিষ্ঠাৰে পালন কৰে ৰাহুলে, আৰু পত্নীৰ তলত যিসকল বিষয়ে কাম কৰে সেই সকলোকে ৰাহুলে কিন্তু চেলুট মাৰে, কাৰণ ৰাহুলে স্বীকাৰ কৰি ল'ব পাৰিছে সকলোবোৰ কথা। আৰু ৰাহুলৰ এই কাৰ্যক সকলোৱে প্ৰশংসা কৰে। এই কাৰ্য ব্যাপক ৰূপত চৰ্চিত হৈ পৰিল। সীমাৰ সন্দৰ্ভত আপোনাৰ ক'বলগীয়া কি, ৰাহুলৰ কাৰ্যৰ সন্দৰ্ভত আপোনাৰ মতামত কি, এই সকলোবোৰ আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিওটো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।